প্ৰথমে আপোনালোকৰ ইলেক্ট্ৰিক মিডিয়াক আমি ধন্যবাদ জনাইছোঁ বহল প্ৰচাৰৰ কাৰণে যোৱা পাঁচ এঘাৰ তাৰিখে এখন ৰাজহুৱা মিটিং হয় চিমেণ্ট চাপৰি শিল্পী সংঘ প্ৰাংগণত সেই ৰাজহুৱা মিটিঙৰ সিদ্ধান্ত মৰ্মে পঞ্চায়তৰ পুৰণা পঞ্চায়তৰ বাউণ্ডেৰীৰ ভিতৰত কোনো ধৰণৰ নিৰ্মাণ কাৰ্য হ'ব নালাগে বুলি ৰাজহুৱা সভাই এটা সিদ্ধান্ত লয় সেই সিদ্ধান্তৰ পাছতো পঞ্চায়তৰ সভাপতিয়ে আকুগোচভভাৱে পঞ্চায়তত থকা শৌচাগাৰ পেছাবগাৰ কোনো চৰকাৰী নটিফিকেশ্যন জাৰি নকৰাকৈ ভাঙি তাত কেইজনমান যুৱকক গৃহ নিৰ্মাণ কৰিবলৈ দিছে তাত ৰাইজে অতিষ্ঠ হৈ যোৱা যোৱা আঠ তাৰিখে আমি চিমেণ্ট চাপৰি থানাত আৰু পঞ্চায়তত লিখিতভাৱে অভিযোগ দিয়া হয় সেই অভিযোগ ভিত্তিত আমি আমাৰ এম এল এ ডাঙৰীয়াক জনোৱা হৈছে আমাৰ লোকসভা সাংসদ প্ৰধান বৰুৱা ডাঙৰীয়াক জনোৱা হৈছে বিহিত ব্যৱস্থা ল'বৰ কাৰণে আৰু জিলা পৰিষদৰ চি অ' ইয়াত কাম কৰি কোনো তেখেতলোকৰ ৱৰ্ক অৰ্ডাৰ বা কোনো ধৰণৰ কামৰ হেৰি নথকাকেই তেখেতলোকে কৰিছিলে যেতিয়া তেখেতলোকক আমি জনালোঁ আৰু থানাত দিলোঁ তাৰ পাছত চি অ' নিজাববীয়াকৈ এখন অৰ্ডাৰ পাছ কৰি দিয়ে তাত কাম কৰিবৰ কাৰণে বুলি বৰ্তমান ঘৰখন নিৰ্মাণ আমি বন্ধ কৰাৰ পাছতো তেখেতলোকে কাম কৰিছিলে আমাৰ এ জি চি অফিচৰ পৰা মণ্ডল আহি ফটো মাৰি কাম কৰিব নালাগে বুলি জনাই গৈছে আৰু কাম আমি বন্ধ কৰাৰ কাৰণে চৰকাৰী কামত বাধা দিছে বুলি আমাৰ চাৰিজনৰ নাম হেমন্ত গগৈ ৰজনী মহন্ত ৰাজেন ৰয় ৰাজেন বৰুৱা লগত আৰু দহজনমানে চৰকাৰী কামত বাধা দিছে বুলি তেখেতলোকে উল্টাই আমাৰ ওপৰতে চিমেন চাপৰি থানাত এজাহাৰ দাখিল কৰিছে ব্যক্তিগত ভিতৰুৱৰ কথা আছে মানে তেখেতলোকে যিকেইজন ব্যক্তিক কাম কৰিবলৈ দিছে ধনৰ লেনদেনত কাম কৰিবলৈ দিছে কোনো চৰকাৰী হেৰি হোৱা নাই বা কোনো নিবনুৱা যুৱকক সংস্থাপন দিবৰ কাৰণে বিচৰা নাই যিকেইজন যুৱকে বনাইছে তেখেতলোকে ঘৰটো ল'ব আৰু তেখেতলোকে কাইলৈ ব্যৱসায় নকৰি আকৌ কাৰোবাক বিক্ৰী কৰিব বেচা কিনা বস্তুটো চলি আছে নেকি অঁ আমি জনামতে ভিতৰুৱে আমি জনামতে সেইধৰণে চলি আছে বেচা কিনা চলি আছে আমি সেইকাৰণে আমি জিলা পৰিষদৰ চেয়াৰমেনক আমন্ত্ৰণ জনাইছোঁ চি অ'কো অৱগত কৰাইছোঁ আমি এম এল এ ডাঙৰীয়াকো অৱগত কৰাইছোঁ এম পি ডাঙৰীয়াকে এটা তদন্ত কৰি বিহিত ব্যৱস্থা ল'ব লাগে